এভরিওয়ান, কি খবর আপোনালোকৰ? আজি ৰাতিপুৱা ৰাতিপুৱা উঠিছোঁ কাৰণ আজি মোৰ এক্সাম আছে এছআৰ, সেইবাবে ৰাতিপুৱা 6টাতে উঠিছোঁ। এয়া ঘড়ীটো দেখাই দিওঁ বাৰু। আৰু এতিয়া ঘড়ীত বাজিছে 6:15। আজি সোনকালে উঠা গ'ল যিহেতু পৰীক্ষা আছে। এয়া 6:15 হৈছে আৰু এয়া ৰাতিপুৱা মই উঠাৰ লগে লগে বিহু উঠি গ'ল। এয়া তাই মই সোনকালে উঠাই আছে, তাই উঠি গৈছে আৰু তাই মানে মই ভিডিঅ' বনোৱাৰ লগে লগে পুৰা কলাত উঠিছে তাৰ ভিডিঅ'ত আহিবৰ কাৰণে। এতিয়া মই গাটো ধুই আহোঁ আৰু এক্সাম দিব যাওঁ। দে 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 এইফালে যোৱা। মই এক্সাম দিবলৈ, এক্সামটো মোৰ ঘৰৰ ওচৰতে পৰিছে, তো এতিয়া ৰেডি হৈ লওঁ। ৰেডি হৈ লৈ ফালে যাওঁ এক্সাম দিব। আৰু মোৰ পৰিছে এক্সাম বাইহাটা চাৰিআলি, আমাৰ ইয়াৰ পৰা ওচৰতে বাইহাটা চাৰিআলি যিহেতু। তো এতিয়া মই ওলাই কিনে এক্সাম দিব, আৰু এক্সাম দিব যাওঁতে এটা লাগিব ব্লেক পেন, ব্লেক বল পেন, আৰু আইডেণ্টি প্ৰুফৰ বাবে যিকোনো ল'ব পাৰে, আধাৰ কাৰ্ড, ভোটাৰ আইডি, যিকোনো হ'লেই হ'ল। তো এতিয়া মই সেইখিনি ৰেডি কৰিলোঁ। ৰেডি কৰি পেলাই এক্সাম দিব যাওঁ। এতিয়া ভিডিঅ'টো চাই থাকিব। আৰু এয়া এক্সাম দিব যাওঁতে পিহুৱে গাড়ীত থিয় হৈ, গাড়ী ছিটত থিয় হৈ মানুহ মাতি আছে ৰাস্তাৰে। যিবিলাক গাড়ী যায় আছে, গাড়ীৰ মানুহবিলাকক তাই মাতি আছে, চিঞৰি আছে পুৰা। তাই যাকে দেখিছে তাকে পুৰা চিঞৰি চিঞৰি মাতি আছে। দিনটো কি ধুনীয়া ৰ'দ দিলে, আৰু এতিয়া এক্সাম দি আহি ঘৰ পালোঁ। এয়া চাওক বৰষুণ, ৰ'দো দিছে, বৰষুণো দিছে পুৰা, শিলো আহিছে আমাৰ এইফালে। এয়া চাওক কি বৰষুণ দিছে, জাষ্ট ঘৰ আহি পালোঁ। ঘৰ অহাৰ পিছতে এয়া পুৰা বৰষুণ, ৰ'দ, শিল চব একেলগে আহিছে। আৰু এয়া আমাৰ বিহুক চাওক। বিহু পুৰা বিস্কুট খাই পুৰা ভৰিৰ ওপৰত ভৰি তুলি বহি আছে। তাইক মই খিচাৰি খাব দিছিলোঁ কিন্তু তাই খিচাৰি এচামুচ খাই নাখালে, আৰু এয়া পুৰা ভৰিৰ ওপৰত ভৰিখন তুল দিছে, দি কিনে পুৰা বিস্কুট খাই আছে। আমাৰ হ'ল এয়াৰ বিহুৰ নাটক সদায় সদায়। তাইক বেলেগ বস্তু দিলে নাখায় কিন্তু তাইক বিস্কুটকেইখন দিলে আৰু একো নালাগে, পুৰা বিস্কুটকেইখন দিলে চুপ চাপ খাই বহি থাকে। সৰু ল'ৰা ছোৱালীবিলাক আচলতে অকণমান ডাঙৰ হৈ আহিলে দুষ্ট হৈ যায়। আমাৰ বিহুক যেতিয়া চলিত খোৱা ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া তাইক যি দিছিলোঁ চব খাইছিল। তাইক মই পিউৰি বনাই বনাই দিছিলোঁ কিন্তু এতিয়া তাই যিহেতু অকণমান ডাঙৰ হ'ল, তাই মানে বস্তুবিলাক খাব ইচ্ছা নকৰে। যিটো খাব নালাগে সেইটো বস্তু তাইৰ বেছি ইণ্টাৰেষ্ট। যেনেকৈ বিস্কুটটো ইমান খাব নালাগে কিন্তু তাইৰ ইণ্টাৰেষ্টটো সেইটোৱে, আৰু আমাৰো উপায় নাই, তাই যিহেতু বেলেগ বস্তু নাখায়। সেইবাবে তাইক চিনাৰ বিস্কুটেই আনি দিছোঁ। তাই সেই বিস্কুট এখন দুখন খাই থাকে আৰু, বেলেগ বস্তু বাকী ইমান নাখায়, খায় অকণমান অকণমান, মুখত দিয়াৰ নোখোৱাই যায়। আজি আমাৰ ঘৰত ৰাতিপুৱাই এই খিৰিকী দি এটা চৰাই পৰি গৈছে। চৰাইটো মানে হয়তো কিবা হৈছিল নেকি, চৰাইটো পৰি গৈছে তলত। তো আমি ইয়াতে ভৰাই থৈ দিছোঁ কাৰণ আমাৰ ঘৰত মেকুৰী বহুত, তো মেকুৰী চৰাইটো খাই দিব, সেইকাৰণে আমি ইয়াতে ভৰাই থৈ দিছোঁ। এতিয়া চৰাইটো এৰি দিম। এতিয়া বৰ্তমান ইয়াতে থৈ দিছোঁ আমি বিহুৰ বস্তু থোৱা, তাতে থৈ দিছোঁ।
এইটো সরাইটো এতিয়া এতিয়া সরাইটো ঠিক হৈ গল এতিয়া পুরা উড়িছে অলমান তো হেভাবে সরাইটো এতিয়া এৰি দিম বাইৰত নি পেলাই এৰি দিব লাগিব এতে থোৱাৰ কাৰণ হল কাৰণ এতে নথালে যদি আমি ইয়াতে থৈ দিলি হয় তেতিয়া হলে সরাইটো মেকুৰী খাই দিলা হয় হেভাবে আমি ইয়াতে সেফলি থৈ দিছো সরাইটো কি সরাই আমি ভালদৰে চিনিব পৰা নাই হয়তো কুলি সরাই এতিয়া হৰু হৈছে বাচ্চা কুলি সরাইৰ বাচ্চা আমাৰ ইয়াতে সরাইটো সদায় আহে কিন্তু আজি হয়তো কবাত কিবা চেপা হাইছিল হয়তো ইয়াৰ ফেলে পৰি গল আমাৰ ৰুমৰ ফেলে পৰি গল সেইবাবে আমি ইয়াতে থৈ দিছোঁ এতিয়া এতিয়া সরাইটো ঠিক হৈছে মই ব্ৰেড দিছিলোঁ খাব অকণমান খাইছে এতিয়া সরাইটোক এৰি দিম আৰু আমি বাহিৰত যাই ফেলে আৰু আমাৰ বিহুৱে ইয়াৰ ৰাতিপুৱা ৰাতিপুৱাই চিনাৰ বিস্কুট খাই আছে আমাৰ বিহুৱে বেলেগ বস্তু নাখায় জাষ্ট তাই বিস্কুটখিনি চিনাৰ বিস্কুট বা বিটেনিয়া আমাৰ বিহুৱে বেলেগ বস্তু একেবাৰে নাখায় নাই চিনাৰ বা বিটেনিয়া বিস্কুট লাইক চাইলেক দিলে নাখায় অটছ দিলে নাখায় কৰ্ণফ্লেক্স দিলে নাখায় একো নাখায় জাষ্ট তাই কেৱল চিনাৰ বিস্কুট বা বিটেনিয়া বিস্কুট দিব লাগে আৰু তাইক মানে চৰাইটো লাৰিব দিব লাগে সেইকাৰণে মই বিস্কুট দি ইয়াতে বহাই থৈ দিছোঁ তাই চৰাইটো চাই আছে লাৰিবৰ বাবে সেইকাৰণে তাইক বিস্কুট দি ইয়াতে বহাই থৈ দিছোঁ নহ'বা চৰাইটো দিব লাগে লাৰিব আৰু এতিয়া আমি চৰাইটো এৰি দিম বাহিৰত লৈ গৈ পেলাই চৰাইটো এৰি দিম ইয়াত চৰাইটো মানে পূৰা এতিয়া ভাল হৈ গ'ল কুকুৰ সকলোখিনি ঠিক হৈছে সেইবাবে চৰাইটো এতিয়া বাহিৰত লৈ যাম যাই পেলাই বাহিৰত এৰি দিম এতিয়া লৈ লওঁ এইটো যে ইয়াতে বান্ধি থৈ দিছিলোঁ লিডটো আৰু এতিয়া আমি চৰাইটো এৰি দিওঁ লগতে ভিডিঅ'টো শেষ কৰোঁ আকৌ লগ পাইছোঁ নেক্সট ভিডিঅ'ত আৰু চেনেলটো কোনোবাই যদি নতুনকৈ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব